রাজনৈতিক ষড়যন্ত্র নে আন কিবা অভিসন্ধি কি ন্যস্ত স্বার্থর ধ্বংস হয়েছে রাষ্ট্রীয় উদ্যানের হাজার হাজার মূল্যবান গছ কার ছত্রছায়াত শ বছরীয় গছ কাটি রাষ্ট্রীয় উদ্যানত আরম্ভ হয়েছে বেদখল বসতি কার ব্যর্থতার ফলত ধ্বংসর মুখত চিরাঙর চিকনা জহৌলাও বনাঞ্চল ইএমর অসহায় স্বীকারোক্তিয়ে উদঙাইছে ব্যর্থতার ছবি পাঁচশ বছর ছশ বছর যিখিনি আমার পুরনি পুরনি গছ আছে সেই গছবোরও মানে এদিনতে তহিলং করাটো আমি দেখিবলৈ পাইছো বিটিসি অঞ্চলত মেন পাওয়ারটো বহুত কম আমার ফরেস্ট ডিপার্টমেন্টর মেন পাওয়ার বহুত কম যার ফলত আমি কন্ট্রোল করিব নোৱাৰা নোৱাৰা অবস্থাত পৰিছে চিৰাঙৰ ভাৰত ভূটান সীমান্তৰ এয়া চিকনা জহৌলা ৰাষ্ট্ৰীয় উদ্যান চলিত বৰ্ষৰ পোন্ধৰ আগষ্টত ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে যাক ৰাষ্ট্ৰীয় উদ্যান বুলি ঘোষণা কৰিছিল কিন্তু কেৱল নামতেই থাকি গ'ল এই স্বীকৃতি চিকনা জহৌলাৰ নামত আজি কুপতি পোৱা নগ'ল ঘোষণাৰ কোনো আনুষ্ঠানিক নিৰ্দেশনা অৱশ্যে এই প্ৰতিবেদনৰ মুখ্য বিষয় অন্যহে মুখ্যমন্ত্ৰীয়ে ৰাষ্ট্ৰীয় উদ্যান বুলি ঘোষণা কৰা বনাঞ্চল ভাগৰ এতিয়াৰ পৰিস্থিতি এয়া বিগত দুই তিনি মাহ ধৰি এই বনাঞ্চলত দপদপনি চলিছে বেদখলকাৰীৰ স্থানীয় একাংশ লোকেই কাটি তহিলং কৰিছে হাজাৰ হাজাৰ গছ গছনি শ শ বছৰীয়া মূল্যৱান গছসমূহো কাটি ধ্বংস কৰাই নহয় নিৰ্মাণ কৰিছে ঘৰ জুপুৰিও উদ্বেগজনকভাৱে বহুতেই এনে ঘৰসমূহতেই আৰম্ভ কৰিছে বসতি ইনক্ৰোজাৰ ইনক্ৰোজাৰ টু থ্ৰী মান ইয়াৰ ভিতৰত হৈ আছে ইট ছাইড ৰুণিকাটা ৰেঞ্জ চিৰাং ডিভিশ্যন কমপ্লিটলি 20-25 স্কোয়ার কিলোমিটার ডিস্ট্রয় সেইবিলাক মানে কোট কোট হয় বাইরের পর লোকেলও হব পারে আর বাকি বাইরের পরাও হব পারে কোট কোট পরা ভাগ করে আছে এই চুম্ব লগাই থাকি আছে রুই আছে এই অবৈধ দখলের পরিণতিত ইতিমধ্যেই ধ্বংসপ্রাপ্ত হয়েছে প্রায় 25 বর্গ কিলোমিটার বনাঞ্চল বিগত সময়ত এই বেদখলত জড়িত প্রায় 150 গৰাকী লোকক আটক করেছে চিৰাং আৰক্ষীয়ে কিন্তু চৰম পৰিতাপৰ কথা এয়ে যে এতিয়াও একে গতিতেই চলি আছে বন ধ্বংস শুকুৰবাৰে বন ধ্বংসকাৰীৰ বিৰুদ্ধে অভিযানত যোৱা বন বিভাগৰ বাহনকেই উৰুঠাই আবদ্ধ কৰি ৰাখিলে একাংশ বন ধ্বংসকাৰী পুৰুষ মহিলাই পৰৱৰ্তী সময়ত আৰক্ষীৰ লোক উপস্থিত হৈহে উদ্ধাৰ কৰিলে বনৰক্ষীৰ দলটোক এই ক্ষেত্ৰত ৰাষ্ট্ৰীয় উদ্যান ঘোষিত বনাঞ্চলখনৰ অস্তিত্বক লৈ স্বাভাৱিকতে উদ্বিগ্ন হৈ পৰিছে স্থানীয় লোক বিটিআৰ প্ৰশাসনৰ ভূমিকাক লৈও অসন্তুষ্টি ৰাইজৰ ইএম ফিজিকেলি হি ভিজিট কৰিব লাগে আহিব লাগে প্ৰটেকশ্যনটো কৰিব লাগে এই দায়িত্বটো পাইছে ইএম ফৰেষ্ট প্ৰটেকশ্যনটো যিখিনি বনাঞ্চল বিটিআৰৰ যিখিনি এনাউন্স কৰা হৈছে নেশ্যনেল পাৰ্ক এইটো তাৰমানে প্ৰটেকশ্যন যেনেকুৱা হ'লে কৰিব লাগে আমি বিচাৰোঁ ফিজিকেলি ভিজিট কৰিবৰ কাৰণে আমি অনুৰোধ কৰোঁ আনহাতে ঘোষিত ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাৰ ক্ষেত্ৰত বিটিআৰত পৰ্যাপ্ত মেন পাৱাৰৰ অভাৱৰ কথা প্ৰকাশ কৰি দুৰ্বলতা স্বীকাৰ কৰিছে বন বিভাগৰ ইএম ৰঞ্জিত বসুমতাৰীয়ে লগতে দাবী কৰিলে এই অনুপ্ৰৱেশৰ আঁৰত আছে বিৰোধী ৰাজনৈতিক নেতাৰ হাত চিফ মিনিষ্টাৰ ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ আমাক সহায়ৰ প্ৰয়োজন হৈ পৰিছে আমাক অসম গভৰ্ণমেণ্টৰ আশীৰ্বাদৰ প্ৰয়োজন আহি পৰিছে এইখিনি যদি নাহে আমি বিটিচি বিটিআৰৰ বন ধ্বংস হোৱাৰ পৰা আমি মুক্ত হ'ব নোৱাৰিম আমি 85তকৈ বেছি মানুহে অপজিশ্যনৰ মানুহ অপজিশ্যনৰ লিডাৰবিলাকে ইনভল্ভ আছে আমাৰ কেইজনমানে দুখীয়া মানুহে এজন দুজনে নোসোমাইছে নোসোমা নহয় সেইটোতো স্বাভাৱিক এই ক্ষেত্ৰত শীঘ্ৰেই চিকনা জহৌলা ৰাষ্ট্ৰীয় উদ্যানৰ যাৱতীয় কাম কাজ আৰম্ভ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান ৰঞ্জিত বসুমতাৰীৰ কিন্তু প্ৰশ্ন উঠিছে এই বৃহৎ বন ধ্বংসৰ আঁৰত প্ৰকৃততে আছে কাৰ হাত চিৰাঙৰ পৰা ইজাজুল হকৰ ৰিপৰ্ট আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।